ভাইটি আজি লাষ্ট চলিচা ওলাই আহিলোঁ আৰু নেক্সট টাইম মোক চলিচা চলিচা কৰি নাথাকিবি। আজি চলি চাম, পচন্দ হ'লে হ'ব, নহ'লে নাই। আৰু যি পাতিব লাগে মই পাতিম ছোৱালীৰ লগত, তই মেনেকা নাথাকিবি, খালি একো লাচাৰ নাপাতিবি, তই শুনি থাকিবি। আহিব লাগে আহিছোঁ, ছোৱালী আহিব, ফেচ টু ফেচ পাতিম, বছ পচন্দ হ'লে হ'ব, নহ'লে নাই মানে কথা। আৰু ঘৰত মোৰ মাহঁতকো কৈ দিবি, কামৰ দিন টাইপলৈ কবি, আজি আকৌ বিয়া চিয়া নাপাতো, এতিয়া ছোৱালী আহিব, তই মেনেকা নাথাকিবি। তোমাৰ নামটো? প্ৰিয়ংকা। আৰু পঢ়া শুনাটো কিমান কৰিলা তুমি? হাঁহিছা যে কিয়? আকৌ হাঁহিলে যে কিয় তুমি? তুমি মানে হাঁহি ভাল পোৱা ন? হাঁহি কেলে হাঁহিছা তুমি? এইডোখৰ লাজ কৰিলে কি হ'ব? লাজ লাগে আৰু, মানে কি আপুনি নিজে আহিছে যে, দৰা নাই অহা যে, আপুনি দৰা ককাইহে আহিছে যে। বাৰু বাকী এতিয়া মই আগত ছোৱালী চাইছিলো, বহুত ছোৱালী চালো, ছোৱালীবিলাক বহুতেই মোৰ ৰিজেক্ট, মানে কিবা তুমি কাৰণত আমাৰ নহ'ল যে বিয়াখন। এতিয়া তোমাৰ মোৰ পচন্দ হৈছে নাই এতিয়া ক'বা নে নে পিছত? আজিকালি মানে মই ডাইৰেক্ট শুনো, কিন্তু মানে মই মানে এইবিলাক বহুত কথা। বাকী এনেই দেখা মানে কেনেকুৱা দেখিছা? মই এনেকেই কওঁ, বেয়া নহয় মই জলপান খাই যাব, মই জলপান ঠিক কৰিছোঁ মনতে। বাৰু হ'ব আৰু, পইচা যেতিয়া জলপানকে খাই যাম, খালি বেছি বেছি নিদিবা।